নমস্কাৰ বন্ধুসকল স্বাগতম জনালোঁ মই ৱাহিদুৰ আপোনালোকৰ বন্ধু বন্ধুসকল আজি মই আহিছোঁ আমাৰ শালি খেতিত আমাৰ যি শালি ধানৰ খেতি কৰিছোঁ আজি এই শালি ধানৰ খেতিত আহিছোঁ এই শালি ধানৰ খেতিত এন্দুৰে আক্ৰমণ কৰি আছে সেইটোলৈ এটা ভিডিঅ' বনাম বুলি আজি ৰাতিপুৱাৰ পৰাই মই ভাবি আছিলোঁ আৰু সেইকাৰণে মই আজি আমাৰ এই শালি খেতিৰ ওচৰত মই আহিছোঁ এইবিলাক ধান চাওক আমাৰ ধানবিলাক কেনেকুৱা হৈছে চাওক মই দেখুৱাই আছোঁ এই ধানৰ মই গেছে চাই আছো আর মই আপনার এটা কথা কে আমার কৃষক সকলে বেশিরভাগ একটা ডর সমস্যাত পড়ে সেইটা হল এন্দুৰৰ আক্রমণ ধান খেতিত যেতিয়া এন্দুৰে আক্রমণ করে সেইটাই কৃষক সকল মূর গরম করে দিয়ে কারণ কিয় ধান যেটা সি লগা হয় বা গছবিলা যেগর হয়ে আহে সেই সময় কিন্তু এন্দুৰে আক্রমণ করে আৰু এই যে এন্দুৰে আক্ৰমণ কৰে কি ধৰণে এন্দুৰে ধানবিলাক কাটে মই সেইবিলাক আপোনালোকক চাওক এই ধানবিলাক যে কাটিছে এন্দুৰে কিমান কাটিছে চাওক মই আপোনালোকক দেখুৱাই আছোঁ এই চাওক এইবিলাক ধানবিলাক কাটিছে এন্দুৰে কিমান কাটিছে চাওক এনেকৈ যদি এন্দুৰে আক্ৰমণ কৰে তেতিয়াহ'লে কৃষকৰ কি অৱস্থা হ'ব চাওক মই আপোনালোকক দেখুৱাই আছোঁ কি ধৰণে কাটিছে চাওক এই চাওক এইধৰণে যদি ধানবিলাক কাটে কৃষকৰ কেনেকুৱা অৱস্থা হ'ব চাওক আৰু মই আপোনালোকক দেখুৱাই মই আপোনালোকক আৰু দেখুৱাইছোঁ আৰু এই এটা ফালেহে মই আপোনালোকক দেখুৱালোঁ আৰু আনটো ফালেদি মই দেখুৱাম কিমান ধান কাটিছে এন্দুৰে আপোনালোকে চাব আপোনালোকে দেখিলে আপোনালোকৰো মূৰ গৰম হ'ব চাওক মই মই এইবিলাক দেখুৱাইছোঁ এইবিলাক চাওক এইবিলাক আজি ৰাতি কাটিছে চাওক এইবিলাক এইবিলাক চাওক মই আপোনালোকক দেখুৱাই আছোঁ চাওক এইবিলাক ধান যদি এন্দুৰে কাটে তেতিয়াহ'লে কি অৱস্থা হ'ব কৃষকৰ কি অৱস্থা হ'ব চাওক গতিকে এই এন্দুৰবিলাকক নিয়ন্ত্ৰণ কৰিব লগা হ'লে কি ব্যৱস্থা ল'ব লাগিব সেইটো এইবাৰ মই আপোনালোকক ক'ম বন্ধুসকল আপোনালোকে যদি এই এন্দুৰ যদি নিয়ন্ত্ৰণ কৰিব খুজিছে যদি আপোনালোকৰ ধান খেতিত এন্দুৰে আক্ৰমণ কৰি আছে আৰু সেই এন্দুৰবিলাকক যদি আপোনালোকে নিয়ন্ত্ৰণ কৰিবলগীয়া হয় যদি গাঁত থকা এন্দুৰ হয় তেতিয়াহ'লে আপোনালোকে বীজ ভাণ্ডাৰৰ দোকানত চেলফছ নামৰ টেবলেট পোৱা যায় মোৰ ভিডিঅ' স্ক্ৰীণত দেখুৱাই আছোঁ সেই টেবলেটবিলাক আপোনালোকে গাঁতত ভৰাই দিব লাগিব কি ধৰণে গাঁতত ভৰাই দিব লাগে ইয়াৰ এটা ভিডিঅ' মই মোৰ ইউটিউব চেনেলত দিয়া আছে আপোনালোকে চাব তাতে তাত আপোনালোকে আইডিয়া পাব কি ধৰণে টেবলেটটো গাঁতৰ ভিতৰত সোমাই দিব লাগে আৰু নাইবা আপোনালোকে কি কৰিব জিং হস্পেট নামৰ এটা কলা ৰঙৰ গুৰি ঔষধ আছে সেইটো আপোনালোকে শুকান মাছৰ লগত নাইবা মুড়িৰ লগত বা আপোনালোকে যদি পাপৰৰ লগত বা কাটা নিমকিৰ লগত যদি মিহলাই যদি আপোনালোকে এই ধান খেতিৰ যদি ধান খেতিৰ মাজে মাজে যদি আপোনালোকে অলপ অলপকৈ কাগজ এখনত যদি থৈ যায় সেই খাদ্যবিলাক যেতিয়া এন্দোৰে সেই খাব ধান কাটিবলৈ অহাৰ সময়ত যেতিয়া সেই খাদ্যবিলাক এন্দোৰে পাব তেতিয়া যিটো ইন্দুৰে যিটো ইন্দুৰে সেই পয়জন সনা এই ঔষধখিনি খাদ্যখিনি যেতিয়া খাব সেইটো এন্দুৰে মৰিব মই আমাৰ এই খেতিপথাৰত আজি তিনিদিনমান আগত মই ঔষধ দিছিলোঁ জিং ফোচপেট দিয়াৰ ফলত দুটা নাই তিনিটা ইন্দুৰ মৰিছে আৰু আজি যোৱা ৰাতি হয়তো বেলেগ খেতিৰ পৰা আৰু সেই ইন্দুৰবিলাক আহি আকৌ আক্ৰমণ কৰা আৰম্ভ কৰিছে গতিকে জিং ফোচপেট আপোনালোকে ঠায়ে ঠায়ে আপোনালোকে দি দিব খাদ্য বস্তুৰ লগত আপোনালোকে দি থ'ব ইন্দুৰ নিয়ন্ত্ৰণ হ'ব গতিকে বন্ধুসকল এইখিনিয়ে মই আপোনালোকক ইন্দোৰে ধান খেতিত আক্ৰমণ কৰা সম্পৰ্কে এইখিনিয়ে আপোনালোকক মই দেখুৱালোঁ আৰু জানালো গতি ধন্যবাদ